যুদ্ধৰ বাবে এটা সাজু হৈছে হামাস অবশ্যে টানেল যুদ্ধৰ বাবে হামাস পূৰ্বৰে পৰা সাজু হৈ আছে আৰু সেইবাবে মকৰা জালৰ দৰে এখন সিক্ৰেট সিটি হামাসে পূৰ্বৰ পৰাই তৈয়াৰ কৰি থৈছে টানেল তা জেনে ধৰে নিৰ্মাণ কৰি থোৱা আছে 80 ফুট গভীৰ বা বহু দূৰলৈকে বহু দৈৰ্ঘৰ এই যে টানেল বা এই যে সুৰংগ আছে সেই সুৰংগসমূহ এনেকুৱা ধৰণৰ পাক আছে বা এনেকুৱা ধৰণৰ এখন জালৰ দৰে তৈয়াৰ কৰি থোৱা আছে যে ইয়াক ভেদাটো ইমান এটা সহজ কথা নহয় কিন্তু ইফালে ইজৰাইলো সাজু হৈছে প্ৰতিহত কৰিবৰ বাবে বা এই সুৰংগ ধ্বংস কৰিবৰ বাবে বা এই টানেল যুদ্ধৰ বাবে সাজু হৈছে ইজৰাইল ইজৰাইলে ইতিমধ্যে এই কথাও জানিবলৈ দিছে যে আইৰণ ৱালৰ দ্বাৰা এই ক'ত এই সুৰংগ আছে ক'ত এই টানেল আছে ক'ত কেনেধৰণে আছে কেনেধৰণে নিৰ্মাণ কৰা হৈছে তাৰ সন্ধান ইতিমধ্যে ইজৰাইলে আৰম্ভ কৰিছে এতিয়া এইযোৰ হামাছৰ প্ৰসংগলৈ হামাছে সেই সুৰংগবোৰৰ ব্যৱহাৰ ইতিমধ্যে কেনেধৰণে কৰিছে হামাছৰ 40,000কৈ যুঁজাৰু বৰ্তমান সাজু হৈ আছে এই টানেলসমূহৰ ভিতৰত তেওঁলোক থাকে তেওঁলোকে তাত খাদ্য বা ঔষধ অস্ত্ৰ শস্ত্ৰৰ পৰা আৰম্ভ কৰি সকলো সামগ্ৰী মজুত কৰি ৰাখিছে প্ৰায় এমাহৰ সামগ্ৰী তেওঁলোকে এনেধৰণে মজুত কৰি ৰাখিছে এই এমাহলৈকে তেওঁলোকে ধুনীয়াকৈ জীয়াই থাকিব পাৰিব গতিকে সেই অনুপাতে তেওঁলোকে সেই সামগ্ৰীসমূহ মজুত কৰি ৰাখিছে আনকি চুবুৰীয়া বা প্ৰত্যক্ষদৰ্শীয়ে ইতিমধ্যে সেইধৰণেও কথা কৈছে ইয়াৰ পূৰ্বতে বা এই যুদ্ধৰ সময়ছোৱাত এই টানেলৰ সন্দৰ্ভত সোধা প্ৰশ্নৰ উত্তৰত কৈছে যে তেওঁলোকে আনকি দেখিছেও চুবুৰীয়াই দেখিছেও বা কোনো লোকে কোনো প্ৰত্যক্ষদৰ্শীয়ে দেখে যে কেনেকৈ টানেলৰ পৰা এই যুঁজাৰুসকল ওলাই আহে কেনেকৈ যুঁজ দিব আৰু হঠাৎ নেটৱৰ্কত নাইকিয়া হৈ যায় গতিকে কিমান বেছি আচলতে কিমান সময় যুঁজ ধৰি এই হামাছে নিজৰ এই পিৰিয়ডটোক বা নিজকে কেনেধৰণে প্ৰস্তুত কৰিছিল যে আজিৰ তাৰিখত ইজৰাইলৰ দৰে ইজৰাইলৰ সৈতে যুঁজিব পৰাকৈ সামৰ্থ্য এতিয়া হামাছ হামাছৰ এগৰাকী নেতা আল বাৰাকে এটা কথা কৈছিলে যে 2008 চনৰ পৰা 2021 চনলৈকে বা এই 2023ৰ আমি যদি যুদ্ধখনৰ কথা বাদ দিওঁ তেতিয়াহ'লে 2008ৰ পৰা 2021লৈকে সৰু সুৰা হামাছে বহুত যুদ্ধ ইতিমধ্যে ইজৰাইলৰ লগত কৰিছে আৰু প্ৰত্যেকখন যুদ্ধতে হামাছে নতুন নতুন কথা শিকিছে হামাছে শিকিছে যদিহে ইজৰাইলে যিধৰণে ৰকেট নিক্ষেপ কৰে সেই ৰকেট নিক্ষেপ কৰাৰ সময়ছোৱাত কিমান দূৰত্বলৈ যোৱা ৰকেট নিক্ষেপ কৰিছে সেয়াও অনুধাৱন কৰে সেয়াও চায় হামাছে আৰু সেই অনুপাতে এটা নতুন ৰকেট নিৰ্মাণ কৰাৰ ক্ষেত্ৰত আগবাঢ়ে অৰ্থাৎ হামাছ টেকনিকেলি ইজৰাইলক ফ'ল' কৰিছে ইজৰাইলৰ প্ৰতিটো দিশ ফ'ল' কৰি আৰু এখোপ ওপৰলৈ আগবাঢ়ি গৈছে হামাছ অৰ্থাৎ হামাছ সকলো ফালৰ পৰাই কিন্তু সাজু পূৰ্বৰে পৰাই সাজু আৰু হামাছে সাজু হৈহে আক্ৰমণ কৰিছে হামাছে হঠাৎ আক্ৰমণ নাই কৰা পৰিকল্পিতভাৱে নিজকে সাজু কৰি অস্ত্ৰ শস্ত্ৰৰে নিজকে ট্ৰেইন আপ কৰি প্ৰশিক্ষণ দি হামাছ সাজু হৈছে এতিয়া কথা হৈছে যে হামাছে এটা কথা জানে যে ৰাষ্ট্ৰসংঘই ইজৰাইলৰ ওপৰত এটা হেঁচা প্ৰয়োগ কৰিব যে এই যুদ্ধৰ বিৰাম লাগে বা হাম কাটিব লাগে বা এটা আলোচনাৰ মাজলৈ আহিব লাগে হামাছে তাৰে অপেক্ষাতে আছে হামাছৰ কথা যেতিয়াই ইজৰাইলৰ সৈতে হামাছৰ এই এটা কথা বতৰা বা এক বৈঠক বা এক আলোচনাৰ পৰ্যায়লৈ আহিবগৈ গোটেই কথাখিনি এই যুদ্ধৰ এটা এদিন এই আলোচনাৰ প্ৰসংগলৈ যে আহিব বা আলোচনাৰ মাজলৈ আহিব সেয়া হামাছ নিশ্চিত আৰু যেতিয়া আহিব তেতিয়া ইজৰাইলৰ বন্ধকত থোৱা হামাছৰ তাত বন্ধকত থকা সেইসকল লোকক মুকলি কৰি দিবলৈ যেতিয়া ইজৰাইলে ক'ব তেতিয়া হামাছে বিচাৰিব যে যিসকল পেলেষ্টাইনী কয়দী হৈ আছে ইজৰাইলত তেওঁলোকক মুকলি কৰি দিবলৈ সেইটোৱে হ'ব চৰ্ত হামাছৰ তাৰ বাবেও হামাছ সাজু ইফালে ইজৰাইলে কৈছে যে যিয়ে নহওক এই গুৰিল্লা ৰণনীতি বুলি যি কোৱা হয় সেই ৰণনীতিক প্ৰতিহত কৰিবৰ বাবেও ইজৰাইল সাজু ইজৰাইলে কৈছে তেনেকুৱা কোনো আলোচনালৈ ইজৰাইল নাহে ইজৰাইল সম্পূৰ্ণৰূপে সাজু ইজৰাইলে আনকি সেই সুৰংগৰ সন্ধানত বা সেই সুৰংগত কেনেধৰণে আক্ৰমণ কৰে তাৰ ষ্ট্ৰেটেজি ইতিমধ্যে ইজৰাইলে তৈয়াৰ কৰিছে কেনেকৈ সেই সুৰংগ যুদ্ধ আৰম্ভ কৰিব তাৰ বাবেও ইজৰাইল ইতিমধ্যে প্ৰস্তুত গতিকে ইজৰাইলৰ তৰফৰ পৰাই ইজৰাইল সম্পূৰ্ণৰূপে সাজু প্ৰতিহত কৰিবৰ বাবে সেয়া ইজৰাইলে কৈছে ইজৰাইলে কৈছে এই যুদ্ধ হাম নাকাটে এই যুদ্ধৰ শেষ ইজৰাইলেহে কৰিব কাৰণ আৰম্ভ হামাছে কৰিছিল তেতিয়া বেঞ্জামিন নেতানাহুৱে এই কথা স্পষ্ট ৰূপত কৈছে যে
কোনো পথে এই যুদ্ধৰ ক্ষেত্ৰত ৰাষ্ট্ৰসংঘয়ে তাত হেঁচা প্ৰয়োগ কৰে বা কোনো ৰাষ্ট্ৰই যদি তেওঁলোকক ছাপৰ্ট নকৰে সমৰ্থন নকৰে তেতিয়াও কিন্তু আলোচনাৰ পৰ্যায়লে ইজৰাইল নাহে সম্পূৰ্ণৰূপে ধূলিস্যাত কৰিব লাগিব হামাসক আৰু সেয়া লক্ষ্য হৈছে ইজৰাইলৰ গতিকে এই গোটেই কথাখিনি সামৰি অন্ততঃ এটা কথা বুজিব পাৰি যে এইবাৰ যুদ্ধ বেলেগ হ'ব এইবাৰ যুদ্ধ টানেল যুদ্ধ হ'ব আৰু এই টানেল যুদ্ধৰ বাবে হামাস সম্পূৰ্ণৰূপে সাজু কেনেধৰণে সাজু আমি ক'লোৱে ঠিক তেনেধৰণে কিন্তু ইজৰাইলেও সাজু হৈছে বুলি জনাইছে কিন্তু কিমান সাজু হ'ব পাৰে ইজৰাইল হামাসে একো পৰিকল্পনা নোহোৱাকৈ বা একো ধৰণৰ ষ্ট্ৰেটেজি তৈয়াৰ নকৰাকৈ বা খুব বেছি এটা শক্তিশালী স্থিতিত উপনীত নোহোৱাকৈ যুদ্ধ নিশ্চয় কৰা নাছিল যুদ্ধ আৰম্ভণি হামাসে পৰিকল্পিতভাৱে সম্পূৰ্ণ প্ৰস্তুতিৰে আৰম্ভ কৰিছে ইমান সহজ হ'ব জানো বা এই যুদ্ধৰ সাম কাটিবলৈও যথেষ্ট সময় নালাগিব জানো